Digboi Rastio Usotor Mitomic Bidaloi Digboi Poro Hobar Udugot Murdek Murmati Karjo Husiropayan Azadiki Omrit Mohut Sobor Murdek Murmati Hirkok Onustan Deubare Rastio Bidaloi Arombor Purnobabe Onustitohoi Dek Matri Gorobaru Soton Tota Rekarbabe Atmo Bolidandia Bir Hokololoi Hosrade Pranam Zunwa Karjo Husir Adore Ward Commissioner Ranumoni Kuorhoike Digboi Bidhan Koba Homostri Bidhak Suren Fukone, Rastro Bidalor Odeko Ritis Dorko, Porokomar Poropoti Sudip Dotto Sodhuri, Upo Poropoti Dimpi Hunwal, Sohit Porialor Hodesho Hodaisa Aru Nagori Kokol, Onustanot Upostit Taki Hohozugita Agborhai. Digboi Probinondo Kuro Report, All Assam News 30. Azadike Amit Mohotsobor Logot Hongoti Rakhi. আজি Digboi Porosobhar Uddyogot Digboi Rashtriya Bidyalayot আজি Amar Desh Amar Matir eta sundor program yat kora hoise aru yat ji hokol sadhinottor somoshyat ba tar age passe ji hokol dekhor karone prana khoti dile bir joddhay ehi joddha hokolor যেকল মৃত তেখেতসকলৰ পৰিয়াল বৰ্গক আমি মাটিকেনিয়াত বিশেষ সম্বৰ্ধনা জনোৱা হৈছে আৰু যেকল জীৱিত তেখেতসকলকো আমি মাটিকেন সম্বৰ্ধনা জনোৱা হৈছে আৰু আমাৰ দেশৰ যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰিয়াৰ নিৰ্দেশ মৰ্মে এইভাবে সমগ্ৰ ভাৰতবৰ্ষতে তেখেতসকলক সম্বৰ্ধনা দিব কাৰণে আমাক কোৱা হৈছে খুব এটা সুন্দৰ আচলতে এটো প্ৰয়াস আৰু কোনো কালেই কোনো দিনাখনে আসলে আমাৰ যেকল মিতয় হোক জীৱিতয় হোক দেখ মাতৃৰ কাৰণে আত্মবলিদান দিয়া ত্যাগ স্বীকাৰ কৰা এই বীৰ যোদ্ধাসকলক এনে ধৰণে মুকলি মৰিয়া কৈ সন্মান দিয়া নাছিল প্ৰতিখন পঞ্চায়তত প্ৰতিখন পৌৰসভাত এই সন্মান দিয়া হৈছে তাৰ কাৰণে নৰেন্দ্ৰ মোদী ডাঙৰিয়াক আমি ইয়াৰ পৰা শ্ৰদ্ধা আৰু সেৱা জনাইছো আজি এই অনুষ্ঠানত বিভিন্নজনে বিভিন্ন ধৰণৰ ইয়াত নৃত্য প্ৰদৰ্শন কৰিছে ইয়াত বক্তব্য আগবঢ়াইছে আৰু দেশ মাতৃৰ প্ৰতি আমাৰ ৰাষ্ট্ৰৰ প্ৰতি এটা ভাল পোৱাৰ এটা যিটো দৃঢ়তা আছে ভাল পোৱাৰ ইয়াত বাঢ়িছে ভাল পাইছোঁ আৰু খুব এটা সুন্দৰ অনুষ্ঠান আৰু এই চবতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি ধন্যবাদ জনাইছোঁ